পুনৰ মহঙা হ'ব গাখীৰ প্ৰতি লিটাৰত বৃদ্ধি 3 টকা 61 টকা 40 পইচাৰ গাখীৰ হ'ল 64 টকা 40 পইচা প্ৰতিদিনে বৃদ্ধি হৈ আহিছে দৈনন্দিন লাগতিয়াল সামগ্ৰীৰ মূল্য বিদ্যুতৰ বিলৰ পৰা আৰম্ভ কৰি বৃদ্ধি হৈছে প্ৰয়োজনীয় প্ৰতিবিধ সামগ্ৰীৰ দাম এবাৰ বৃদ্ধি হ'ল গৰুৰ গাখীৰৰ দাম বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায় সন্থাই সংবাদমেল যোগে পুনৰ ঘোষণা কৰিলে গাখীৰৰ নতুন দাম অহা 1 ছেপ্টেম্বৰৰ পৰা আমি হোলছেল যিটো হোটেল ব্যৱসায়ীসকলক গাখীৰ আমি যোগান ধৰি আছিলোঁ তেওঁলোকৰ কাৰণে এতিয়া আমি 3 টকা বৃদ্ধি কৰি 64 টকা 40 পইচা ৰেট নিৰ্ধাৰণ কৰিছোঁ আৰু ৰিটেলত 3 টকা বৃদ্ধি কৰি 67 টকা ৰেট মানে আমি ৰাইজক পৰা সহায় সহযোগিতা আমি বিচাৰিছোঁ 1 ছেপ্টেম্বৰৰ পৰা প্ৰতি লিটাৰ গাখীৰত বৃদ্ধি পাব 3 টকাকৈ পূৰ্বতে প্ৰতি লিটাৰ গাখীৰৰ পাইকাৰী দাম আছিল 61 টকা 40 পইচা তাৰ বিপৰীতে 1 ছেপ্টেম্বৰৰ পৰা প্ৰতি লিটাৰ গাখীৰত বৃদ্ধি হৈ দাম হ'ব 64 টকা 40 পইচা গৰু গাখীৰৰ খুচুৰা মূল্য হ'ল প্ৰতি লিটাৰত 67 টকা পূৰ্বতে গৰু গাখীৰৰ খুচুৰা মূল্য আছিল 64 টকা বৃহত্তৰ গুৱাহাটী গোপালক সন্থাই গাখীৰৰ দাম বৃদ্ধি কৰাৰ পাছতেই এই সিদ্ধান্ত ব্যৱসায় সন্থাৰ গোধনৰ খাদ্য সামগ্ৰীৰ দাম বৃদ্ধিৰ বাবে গোপালক সন্থাই 1 জুনৰ পৰা 16 আগষ্টলৈ বন্ধ কৰি ৰাখিছিল গাখীৰৰ যোগান তাৰ পাছতেই পুনৰ যোগান ধৰিছিল গাখীৰ কিন্তু প্ৰতি লিটাৰত 3 টকাকৈ বৃদ্ধি কৰি এবাৰ গাখীৰ আগবঢ়াইছে ৰাইজৰ বাবে গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি হৈকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ